Namaskar, Hartitrabindo. Welcome to my blog, Deoram blog. My son, Zubakar, I think I can do it. So, on the third one, Zubakar, Thaki, I mean, they are all over the book. Yeah. How soon are they on অকণমান শুনক নিশ্চয় আপোনালোকে আমাৰ বাদ্যযন্ত্ৰৰ শব্দ নিশ্চয় শুনিছে কিন্তু আপোনালোকক দেখাম এই বাদ্যযন্ত্ৰ কেনেকৈ বজোৱা হৈছে বিনা বাদ্যৰে তেওঁৰ পৰা এই শব্দ শুনি আছো আমি চাই থাকিব আমি ভিডিওটো আৰম্ভ কৰিবলৈ লৈছো আপোনালোকে যাতে প্ৰথমৰ পৰা এখনলৈ চাই থাকে এয়া আমি ভিডিওটো আৰম্ভ কৰিবলৈ লৈছো এইজনে এই যুৱকজন প্ৰথমতে তোমাৰ নামটো জানিব বিচাৰিছো নমস্কাৰ মোৰ নাম এলভিন চৰণ মই কাৰ্বি আংলং দিলায়ত থাকে দিলায়ত ঘৰ ন এনে পঢ়া শুনা কিবা কৰি আছা মই পঢ়া ইষ্টাৰ্ণ কাৰ্বি আংলং এতিয়া ফৰ্থ সেমিষ্টাৰ কৰি আছো ফৰ্থ সেমিষ্টাৰ বাৰু ধন্যবাদ তোমাৰ পৰা মই কিছু জানিবলৈ আহিছোঁ তুমি কিবা এটা কৰি দেখুৱাব পাৰা বুলি জানো প্ৰথমতে তুমি কৈ লোৱাচোন কিহত দেখুৱাব বিচাৰিছা মই প্ৰথমত মানে মই বিটবক্স দেখাওঁ আপোনালোকে বিটবক্স মই 2017 পৰা ৰিপ্ৰেজেণ্টিং কৰি আছে এতিয়ালৈকে ঠিক আছে প্ৰথম এটা বজাই শুনাই দিয়াচোন হ'ব বজাইছে আৰু কিবা গানত গানৰ লগত কিবা বজোৱাব জানা নেকি গান একচুৱেলি কোনোবা গালে তুই তাৰ লগত অলপ ৰেপ চেপ কমত ৰেপ কৰি যে আজিকালি সেইমতে মানে বিট দিব পাৰে মানে কোনোবা যদি ৰেপ গান যদি বজায় কোনোবা গান যদি গায় তাৰ লগত এইটো তুমি বজাই দিব পাৰা পাৰে আচ্ছা তুমি এনেই কাৰ্বি গীতৰ লগত তেনেকুৱা অলপ চলপ বজাই পাইছা নেকি এনেকুৱা ইণ্ডিয়ান মানে সি ৰেপ কৰিছে আৰু বিটবক্সিং দিছে তেতিয়াৰ পৰা মই 2016 টো মই মানে শিকিবলৈ বিচাৰিছে পাৰা নাই তেতিয়া 2017 টো মই চাইছিলে ইউটিউবত তেতিয়া মই মোবাইল পাইছিলে মাবিলাকে মাবিলাকে মোবাইল কিনি দিয়ে মোক দেখালে নহয় মই যিখিনি মোক মোবাইল পাইখিনি আৰু শিকিছে ইউটিউবত কেনেকৈ এইটো ইউটিউবত মানে চালে কেনেকৈ পাৰে তাৰপিছতে তুমি তাৰ পৰা কিছু আইডিয়া লৈছা তেতিয়া মই 2017 টিচাৰ্ছ ডে কমত মই দেখাইছিলোঁ তেতিয়া মই হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ এইটো টিচাৰ্ছ ডে দেখাইছিলোঁ মানে টিচাৰ ডে মানে অলপ দেখুৱাইছিলে তেতিয়া মানে বহুতে গম পালে যে তুমি এনেকৈ বজাব জানা তেওঁৰ নামটো আকৌ এবাৰ মই জানিব বিচাৰিলো নামটো কি আছিলে মোৰ নাম এলভিন টেৰণ আৰু তেওঁ অকল আমাৰ এইখিনি এই বিগ বক্স মানে কনচাৰ্ট এইবিলাক বজাবলৈ জনাৰ উপৰিও তেওঁ এজন থলুৱা আমাৰ এই কাৰ্বি আংলঙৰ ভিতৰতে ক'ব লাগিব তেওঁ আৰু এটা কাম কৰে যিটো কাম আপোনালোকে গমেই নাপাব যে তেওঁ কি কৰে নিশ্চয় আমি তেওঁৰ দ্বাৰাই এয়া চক চুলি কটাইছোঁ তেওঁ চুলি কটাৰ মানে নাপিতৰ কামো কৰিবলৈ লৈছে ইয়াত অলপ দেখুৱাই দিয়া আছোঁ তোমাৰ যিটো কাম কৰিছা এইটো বহুত ভাল হৈছে তুমি এনেকুৱা যে শিকিছা আৰু কৰিবলৈ লৈছা এয়া
তাহলে আহি আপনাদের ধুনিয়া ধুনিয়া কই চুলির কাটিং কই লব পারিব তেও নতুন ডিজাইনর মানে মোর মোবাইল ন প্রথম মানে মোর মোর নিজে পর মই ইনফিনিক্স শট 10 মই কিনো পারছে এটু মত এটু এই ক্যামেরা হ্যাঁ এটু বহুত ভাল কথা নিশ্চয় নিজে আর আপনাদের কই লব পারিব খোয়া সুয়া গ্যাস লাইন বিল আর ঘর ঘর ভাড়া মই নিজে দিও আর কলেজ পড়া মই ফর্ম ফিল আপ সঙ্গ মই নিজে ধন্যবাদ থ্যাংক ইউ স্যার আমার ভিডিওটো যদি ভাল পালে চাব কমেন্ট ভি করক আর নতুন নতুন আর আপনার ব্লগ পাই থাকিব বাস ধন্যবাদ।